নমস্কাৰ, মই প্ৰশান্ত শইকীয়া, পাৰিজাত নাৰ্ছে যোৰহাটৰ হৈ আজি বিশেষ এটা ভিডিঅ'লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। বহুতৰ এইটো প্ৰশ্ন আছিল বা আমাক সুধিছিল যে আমি টেবুলত সাধাৰণতে কোনকেইটা ফুল সজাব পাৰোঁ, সেইটো ৰিকুৱাৰমেণ্ট প্ৰায়ে থাকে। আৰু মই আজি ভাবিলোঁ যিকেইটা পুলি আমি টেবুলত সজাব পাৰোঁ সেইকেইটা পুলিৰ বিষয়ে আজি আমি কথা পাতোঁ। প্ৰথমে এই ক্ষেত্ৰত মই আপোনাক কওঁ যে চিমাডৰা ইলিগেন্স, এইটো আপোনাৰ টেবুল পাম বুলি কোৱা হয়, ইয়াৰ গ্ৰ'থটো কম হয়। খালি এটা কথা, এই গোটেইখিনি পুলিয়ে আপুনি এটা কথা লক্ষ্য কৰিব লাগিব, ইয়াত ডাইৰেক্ট ছানলাইটৰ প্ৰয়োজন নাই, কিন্তু উজ্জ্বল জেগাটো দৰকাৰ, মানে ব্ৰাইট জেগাটো দৰকাৰ, যাতে সি ফটোছিন্থেছিছ কৰিব পাৰে বা খানাটো বনাব পাৰে, সেই হিচাপে পুলিটো ব্ৰাইট জেগাত থকাটো দৰকাৰ। আৰু পানী সদায় লিমিটেড, এই প্ৰায়খিনি গছত আপুনি এইটো কথা সদায় মন কৰিব লাগিব যে পানী সদায় সীমিত। সাধাৰণতে কেতিয়াবা 10 দিন 15 দিনত বা এসপ্তাহৰ মূৰত পানী দিলেও হয়, এইটো গৰম ঠাণ্ডাত কিছু তাৰতম্য হ'ব, তথাপিতো পানীৰ ৰিকুৱাৰমেণ্ট সদায় কম থাকে। তাৰপিছত মই যিটো টেবুল কামিনী, ইয়াৰ ভাল পুলি অৱশ্যে আমাৰ নাইকিয়া হৈছে, বৰ সুন্দৰ পুলি, পুলিটো দেখাত খুব সুন্দৰ, ইয়াৰ শ্বেপটো অত্যন্ত ধুনীয়া, ই ৰাউণ্ড হৈ পেলাই যায়। এই পুলিটো অৱশ্যে ইমান গ্ৰ'থ ইমান ভাল হৈ থকা নাই, ইয়াৰ ভাল পুলিখিনি বিক্ৰী হৈ গ'ল, এই পুলি আমাৰ হাতত আছে। এইটো টেবুল কামিনী, কামিনীৰ যিটো ভেৰাইটি, কামিনী আপোনালোকে জানেই। ইয়াৰ পিছত যিটো আহিল ব্লেক জিজি, ব্লেক জিজি প্লানটো আপুনি কিছু কম পোহৰত আপোনাৰ এই চলে, আৰু ইয়াৰ এটা গ্ৰীণ ভেৰাইটিও আছে, এইটো আপুনি দেখাইছে, এইটো হ'ল গ্ৰীণ জিজি। গ্ৰীণতকৈ ব্লেকৰ অলপ দাম কম্পেৰেটিভলি বেছি, আজি 2-4 বছৰ আগতে ই আহিছে মাৰ্কেটলৈ, আমি পাইছোঁ, আৰু তাৰ আগতেও হয়তো ওলাব পাৰে, কিন্তু আমি পাইছোঁ, আৰু সেই হিচাপে আমি দেখিছোঁ এইটো খুব সুন্দৰ প্লান। আৰু পাতটো যদি আপুনি চাফা কৰি থয়, গ্লেছটো খুব অত্যন্ত সুন্দৰ হয়, সেই হিচাপে মানুহে এইটো খুব বেছি প্ৰিফাৰ কৰে। ইয়াৰ পাছত আৰু এটা মই প্লেট দেখাইছোঁ, এইটো হ'ল লাকী বেম্বু। লাকী বেম্বু প্ৰায় মানুহে চিনি পায়, প্ৰায়ে আমাৰ ডিমাণ্ড থাকে, ইয়াত 3 লেয়াৰ থাকে, 2 লেয়াৰ থাকে, এইটো এটা 3 লেয়াৰ প্লান্ট। আৰু লাকী বেম্বুৰ লগত সদায় আপুনি এটা পানীত আপুনি তাক থ'ব লাগে, আৰু প্ৰত্যেক সপ্তাহে পানীটো বদলি কৰিব লাগে। বহুতৰ ধাৰণা থাকে যে পানীটো বদলি নকৰে, কিন্তু সেইটো নহয়, পানীটো ৰেগুলাৰ সপ্তাহত অন্তত এবাৰ পানীটো বদলি কৰি দিব লাগে। আৰু ইয়াত আপুনি ইচ্ছা কৰিলে আপুনি কোনো সজোৱা পাথৰ আপুনি দি দিব পাৰে, যাৰ কাৰণে পুলিটো আপোনাৰ সুন্দৰ হয়। ইয়াৰ পাছত যিটো আহিলোঁ, সেইটো পাথৌছ বা আপোনাৰ যিটো মানি প্লাণ্ট বুলি কওঁ, মানি প্লাণ্টটো বহুত ভেৰাইটি থাকে, মই আপোনাক জাষ্ট এটা দেখাইছোঁ, ইয়াত আপোনাৰ মাৰ্বল মানি প্লাণ্ট দেখাইছোঁ, বা এইটো বেৰেকেটেড এইটো মানি প্লাণ্ট, এইবিলাক দুৱাৰ ভেৰাইটি, খুব বেছি ডাঙৰ ভেৰাইটিটো নহয়, আমাৰ যিটো বাহিৰত সেইটো নহয়, এইবোৰ দুৱাৰ ভেৰাইটিৰ প্লাণ্ট, এইবিলাকো সহজে ৰাখিব পাৰে। আৰু এটা কথা মই আপোনাক আগতেই কৈছোঁ যে পানীৰ ৰিকুৱাৰমেণ্ট সদায় কম। এই ক্ষেত্ৰত আৰু এটা পুলি আপোনালোকে মই চাকু, ডেট ইজ চাকুলেণ্ট। চাকুলেণ্ট আপোনালোকে ৰাখিব পাৰে, চাকুলেণ্ট দেখিছে বিভিন্ন ধৰণৰ চাকুলেণ্ট থাকে, চাকুলেণ্ট ধেৰ ভেৰাইটি আছে, তাৰ ভিতৰত আমি সহজে যিকেইটা সহজে পায় বা যিকেইটা শব্দ প্ৰপগেটেড কৰিব পাৰে সেইকেইটা ভেৰাইটি আমাৰ হাতত আছে। এই ক্ষেত্ৰত মই আৰু এটা কথা ক'ব পাৰোঁ, চাকুলেণ্ট, কেকটাছ এনেকুৱা মিলাই কম্বাইন, আপুনি এনেকুৱা আৰ্থেন পটৰ আৰ্থেন থালত এনেকুৱা আপুনি কম্বাইন পেলাই এটা আপুনি এখন থাল আপুনি বনাই ল'ব পাৰে। যদি জেগা আপোনালোকৰ প্ৰিফাৰ কৰিব পৰা আছে তেনেহ'লে টেবুলৰ ওপৰত থ'বৰ কাৰণে, বহুতে এইটোও কৰে, একেলগে 4-5টা আপোনাৰ চাকুলেণ্ট লগাই বা কেকটাছ লগাই পেলাই এনেকৈ বহুত আপোনাক থৈ দিয়া দেখা যায়। ইয়াৰ পিছত মই যিটো আপোনাক পুলি ইণ্ট্ৰডিউচ কৰি দিব খুজিছোঁ, এইটো হ'ল ক্ৰাছুলা, ক্ৰাছুলা বুলি কয়, এইটো সৰু পুলি, ইয়াৰ ডাঙৰ পুলি থাকে, যথেষ্ট ডাঙৰ হয়। আৰু আপোনালোকে লক্ষ্য কৰিছে এইটো এটা চেকুলেণ্টৰ প্ৰজাতিৰ নিচিনাই পুলি, কাৰণ পাতটো মোটা, ইয়াৰ পানীটো ষ্ট'ৰ কৰি ৰাখে, গতিকে পানীৰ ৰিকুৱাৰমেণ্ট সদায় কম থাকে। এই ক্ষেত্ৰত আৰু দুটা পুলি মই আপোনাক দেখুৱাই দিছোঁ, কেকটাছৰ বিভিন্ন ভেৰাইটি থাকে, এইটো এটা বিভিন্ন ধৰণৰ কেকটাছ, এইটো এটা কেকটাছৰ প্ৰজাতি, আৰু কেকটাছ আমাৰ হাতত আছে, এইটো ধৰক কেকটাছ আপোনাৰ ফুলে, এইটো এটা কেকটাছ আমি দেখুৱাইছোঁ যিটো আপোনাৰ ফুলিছে, ফুল ফুলিছে কেকটাছত, কিছুদিন সময় হ'লে ফুলটো ফুলে কেকটাছত, এইটো এটা সুন্দৰ পুলি। এইটো হ'ল আপোনাৰ কেকটাছৰ এটা প্ৰজাতি, আপোনালোকে দেখিছে, এইবিলাকো বহুতে ৰাখে। তাৰ লগত আপুনি স্নেক প্লাণ্ট বুলি কয়, স্নেক প্লাণ্টটো বহুতে এইটো এটা মানুহে বিচাৰে আজিকালি, কয় যে ই আপোনাৰ ভাল বায়ু ই প্ৰদান কৰে বুলি পেলাই স্নেক প্লাণ্টৰ নাম আছে। ইয়াৰ বহুত প্ৰজাতি থাকে, কিন্তু টেবুলত থ'বৰ কাৰণে আমি মিনি প্ৰজাতিটো দিছোঁ, যাতে টেবুলত থ'বৰ কাৰণে এইটো আপোনাৰ সুবিধা হয়, কম জেগা লয়, কম্পেক্ট হয়। আৰু স্বাভাৱিকতে যদি পুলিবিলাক আপুনি চিৰামিক পটত লাগে, সোণত সুৱগা আচৰে, আপুনি অৰ্ডিনেৰি পটত ৰাখিব পাৰে, আৰ্থেন পটত ৰাখিব পাৰে, কিন্তু চিৰামিক পটত সুন্দৰ হয়, কাৰণ চিৰামিক পটবোৰ সাধাৰণতে চফা, আৰু চফা কৰিবৰ কাৰণে আপোনাৰ সুবিধা, আৰু কালাৰ খুব বেছি ৰংচঙীয়া আমাৰ হাতত থাকে। তেওঁলোকে জেট প্লাণ্ট, এইটো প্লাণ্ট হ'ল জেট প্লাণ্ট, জেট প্লাণ্টটো ভেৰিকেটেড ভেৰাইটি, ইয়াৰ কেইবাটাও থাকে, ইয়াৰ গ্ৰীণ ভেৰাইটিও থাকে, এইটো জেট প্লাণ্ট, এইটো মেইনটেনেঞ্চ খুব কম। আৰু এটা কথা মই আপোনাক ইতিমধ্যে কৈছোঁ যে পানীৰ ৰিকুৱাৰমেণ্টো খুব কম, তো এইটো আপুনি ৰাখিব পাৰে। ইয়াৰ উপৰি হয়তো স্বাভাৱিকতে আপোনাৰ হাততো হয়তো কিছুমান প্লাণ্ট আপোনাৰ থাকিব পাৰে, তথাপিতো মই যিকেইটা চকুত পৰিলোঁ সেইকেইটা মই ভাবিলোঁ আজি আপোনালোকক ইণ্ট্ৰডিউচ কৰি দিওঁ টেবুলত ৰাখিবৰ কাৰণে। আৰু মই ভাবোঁ সেইধৰণে আপুনি সুন্দৰ এখন টেবুল সজাই পেলাই নিজেও মনটো ভাল লাগি থাকিলে, বা আনৰ চকুত আপোনাৰ টেবুলখন সুন্দৰ হৈ থাকিল, এইধৰণে আপুনি ঘৰৰ পঢ়াৰ টেবুলত, আপোনাৰ যিকোনো কাম কৰা টেবুলত, বা যিকোনো জেগাত আপুনি ৰাখিব পাৰে। বহুতে ড্ৰয়িং ৰুমৰ মাজতো আপোনাৰ যিখন চেণ্টাৰ টেবুলত, তাৰ মাজতো বহুত পুলি ৰখা দেখা যায়। আৰু সেই ক্ষেত্ৰত মই ক'লোৱেই আপোনাৰ আৰ্থেন পট, আপোনালোকে টাব আমাৰ প্লেট আমাৰ ওচৰত আছে। খালি এটা কথা, আৰ্থেন পট যদি আপুনি এনেকুৱা ৰাখে, কেতিয়াবা যদি পানী দিয়ে তলতে পানীটো ওলাই যাব পাৰে, গতিকে তাৰ তলত আপুনি এখন আকৌ এক্সট্ৰা প্লেট আপোনাৰ থকাটো দৰকাৰ। সেই হিচাপে মই ভাবোঁ আজিৰ এই ভিডিঅ'টো মই এইখিনিতে সামৰিছোঁ। আপোনালোকে এইধৰণে আপোনালোকে যদি টেবুলখন ঘৰটো সজাই লয় বা টেবুলখন আপুনি সজাই লয়, আপোনাৰ ঘৰখনো সুন্দৰ হৈ থাকিব, বা আনৰ মনটো যি আপোনাৰ আলহী আহে তেওঁলোকৰ মনটো সুন্দৰ হ'ব। ধন্যবাদ আজিৰ বাবে। আৰু ইয়াৰ পাছতো যদি আপোনালোকৰ কিবা কুৱেৰিজ থাকে আমাক চাবগৈ সুধিব, আৰু যদি আপুনি ভাবিছে যে এই চেনেলটো আপোনাৰ কাৰণে সুবিধাজনক হৈছে বা ইয়াৰ পৰা আপুনি কিছু উপকৃত হৈছে, ছাবস্ক্ৰাইব কৰিলে আমি নথৈ আনন্দিত হ'ম, আৰু এনেধৰণৰ ভিডিঅ' আমি আগলৈ আপোনালোকক দি যাম। ধন্যবাদ আজিৰ বাবে।